চচলত উত্তাল প্ৰতিবাদ অসম PHC অস্থায়ী শ্ৰমিক কৰ্মচাৰী পৰিষদৰ উদ্যোগত জলমিত্ৰসকলৰ অৱস্থান ধৰ্মঘট লগতে শিলখাকুৰ উচ্ছেদিত লোকসকলেও সাব্যস্ত কৰিছে মৌন প্ৰতিবাদ আৰু ইফালে কোভিড স্বাস্থ্যকৰ্মীসকলেও প্ৰতিবাদত বহিল শিলখাকুত বিগত চাৰি বছৰে বঞ্চিত হৈ আহিছে কোভিড স্বাস্থ্যকৰ্মীসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইদৰে খুব উচ্চাৰিছে কোভিড স্বাস্থ্যকৰ্মীয়ে প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পালনত ব্যৰ্থ হোৱা বুলি মন্তব্য স্বাস্থ্যকৰ্মীসকলৰ আমাক মানে এতিয়া 6,500 টকা দি পেলাই কণা হাঁহক প্ৰদান দি পেলাই চলাই আছে তাৰপিছত আমি আন্দোলনমুখী হ'ম বুলি কোৱাৰ পিছত জয়ন্ত মল্ল বৰুৱাই আমাক মানে ভাবুকি দিছে যে আমাৰ চবকে ছাটাই কৰি দিব এই ইমানখিনি মানুহক তেওঁ ছাটাই কৰা নহয় এজন মানুহক আমাৰ ইয়াত থকা এজন মানুহক ছাটাই কৰি দিয়ক এটা দাবী প্ৰথম দাবী সেইটো ছেকেণ্ড দাবীটো হৈছে আমাৰ বিভাগীয়ভাৱে আমাক নিযুক্তি লাগে আমাক পঞ্চায়তত পিএনআরিয়ে আমাক যথেষ্ট কষ্ট দি আছে ইমান হাৰাশাস্তি দি আছে তাৰপৰা আমাক মুক্তি লাগে তাৰপিছত আৰু এটা দাবী হৈছে আমাৰ আমি হাই ভল্টেজ ইলেক্ট্ৰিচিটি আমি কাম কৰোঁ 440 ভল্টেজত আমাৰ বহু জলমিত্ৰ ইতিমধ্যে শ্বৰ্ট চাৰ্কিট হৈ পেলাই স্বৰ্গগামী হৈছে যাৰ কোনো দায়িত্ব কোনো এটা বিভাগে লোৱা নাই গতিকে আমাক দুৰ্ঘটনা বীমা আৰু আমাক মানে মৃত্যু বীমা আমাক দিব লাগে এটা মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপুনি থাকক অসমত সুদৃষ্টি দিয়ে থাকক বা আপোনাৰ লেখিয়া মুখ্যমন্ত্ৰী অসমত প্ৰয়োজন আছে আমি 13 কোভিড 24 জন কোভিড চাফাই কৰ্মীয়ে ব্ৰহ্মপুত্ৰত আমি আত্মজা দিয়াৰ সিদ্ধান্ত লৈছোঁ খোলা মুক্ত হাতেৰে ইয়াত দালালী ৰাজ চলি আছে আৰু এই দালালীক উন্নয়ন কমিটিয়ে কৰি আছে কাৰণ আমাক উচ্ছেদ কৰাৰ পাছত আমাৰ বিষয়ে একো ধৰণৰ কথা উন্নয়ন কমিটিয়ে পতা নাই তেওঁলোকে অকল তেওঁলোকে মেনেজ কৰিবলৈ চেষ্টা কৰি আছে আৰু এয়া চৰকাৰৰ তত্বাৱধানত হৈ আছে এইটো আমি গম পাইছোঁ আৰু